कांग्रेस AIUDF धुमुहा नगावत बीजेपी खुद कांग्रेस AIUDF उन्नयन स्वार्थ बीजेपी जोगदान जोर राज्य चौदिशे राजनीतिर गरम बतास बलिसे कि कांग्रेस कि बीजेपी सकलो दले व्यस्त आगंतुक 2021 निर्वाचन सांस्कृतिक जगतर पर आरम्भ कर प्रातन विधायक जन जोगदान व्यस्त हो राजनैतिक दल प्रचार तुंगत तुलिसे शेहतिया कांग्रेस दल ठिंग समष्टि प्रातन विधायक मुजिबुर रहमानर बीजेपी जोगदानों लगे समष्टिटत आरम्भ हो राजनैतिक धुमुहा समष्टिटर संख्यालघुर उन्नयन और निरापत्तार उद्देश्य आगत राखि बीजेपी जोगदान करे आमक जानिबलै दिए मुजिबुर रहमाने আজি মৈৰাবাৰীত অনুষ্ঠিত হোৱা কৰ্মী সন্মিলনৰ আজিৰ সভাখনত শতাধিক AIUDF আৰু কংগ্ৰেছ কৰ্মীৰ বিজেপি দলত যোগদানে দলটোৰ সাংগঠনিক ভেটি সবল ৰূপত প্ৰতিষ্ঠিত হোৱাৰ ইংগিত বহন কৰা দেখা গৈছে। বর্তমান কংগ্রেস দলত কর্মীর কোনো দাম নাই নেতা সকলে টকা পয়সার বিনিময়ত কাম করে বলি অভিযোগ তোলে প্রাক্তন বিধায়ক গৰাকী সমষ্টিৰ উন্নয়ন হোক বা নহওক বিগত সময়ছোৱাত AIUDFৰ বিধায়ক গৰাকীৰ উন্নয়ন যে হৈছে হেয়া সকলোৱে জানে বলি মত প্ৰকাশ কৰে মজিবুৰ ৰহমানে বৰ্তমান বিধায়কৰ ঘৰত আৰু এতিয়া তাৰ সেই বিধায়কৰ আনহাতে তেখেতৰ 1991 চনৰ কাৰ্যকালত সমষ্টিটোৰ ব্ৰহ্মপুত্ৰ নদীত স্পাৰ্কৰ কাম হোৱাৰ বিপৰীতে বৰ্তমানলৈকে UDF বিধায়কে একো কাম কৰা নাই বুলি সমালোচনা কৰে আগন্তুক নিৰ্বাচনত প্ৰাৰ্থিত্ব পাই জয়ী হ'ব পাৰিলে সমষ্টিটোৰ গৰাখহনীয়াৰ সমস্যাৰ লগতে সংখ্যালঘুৰ সৰ্বাংগীন উন্নয়ন কৰিব বুলি প্ৰতিশ্ৰুতি দিয়ে প্ৰাক্তন বিধায়ক গৰাকীয়ে প্ৰতিনিধি 91 চনত মই প্ৰথমে মাতারগুৰি অঞ্চলত স্পাৰ্কৰ কাম আৰম্ভ কৰিছো মোৰ কাৰ্যকাল হে হল কামো বন্ধ হল যেতিয়া UDFৰ আহিল UDFৰতো কোনো কথাই নাই আৰু যিজন বৰ্তমান বিধায়ক আছে এইটো ডিঙৰ মুখ খুদিব নালাগে মই ইয়াত যিসকল নাগৰিক আছে তেওঁ কাৰ্যকৰ্তাসকলক আপোনালোকে জানিব পাৰে সমষ্টিটোৰ উন্নয়ন হওক বা নহওক কিন্তু তেওঁৰ উন্নয়ন কিন্তু ভাল হৈছে তেওঁৰ নিজৰ উন্নয়ন কিন্তু হৈছে আৰু দ্বিতীয় কথা হৈছে মই কথা কওঁ মই এটা কংগ্ৰেছ পৰিয়ালৰ মানুহ মই কংগ্ৰেছক 34 বছৰ মই অপেক্ষা কৰিলোঁ কিন্তু ডিঙিত ধৰি বাহিৰত মুখো মৰা নাই আৰু এইটো মৈৰাবাৰী অঞ্চলৰ মানুহে ভালকৈ জানে মৈৰাবাৰীত এটা টাউন কমিটি নাই এটা বেংক নাই আজি এটা বেংকৰ কাৰণে গ'লেও ৰাজনৈতিক ক্ষমতাৰ আশ্ৰয় ল'ব লগা হয় যিহেতু আজি বিজেপি ক্ষমতাত আছে আৰু থাকিব কেন্দ্ৰতো থাকিব আৰু অসমতো হ'ব গতিকে তেওঁলোকৰ সহযোগত যদি মই সমষ্টিটোৰ উন্নয়ন কৰিব পাৰোঁ তাৰ কথা ভাবিয়ে মই বিজেপিত যোগদান কৰিছোঁ আগন্তুক নিৰ্বাচনত আপোনাৰ মূল প্ৰতিদ্বন্দ্বী কোনটো দল হ'ব বা কোন ব্যক্তি হ'ব ঠিং সমষ্টিৰ কথা কৈছোঁ মোৰ প্ৰতিদিনটো আৰু কোনটো হ'ব দেখাই সকলোৱে জানে এইটো UDFৰ বাহিৰে ক'ত হ'ব ইয়াতো কংগ্ৰেছৰ কেণ্ডিডেট নাথাকে UDF আৰু যদি কংগ্ৰেছ একেলগ হয় কংগ্ৰেছৰ কেণ্ডিডেট থাকে UDF থাকিব আৰু নতুন সৰু সুৰা যিবিলাক দল হ'ব এইবিলাকতো অলপ এই উন্নয়ন একমাত্ৰ ক্ষমতাহীন এই দলে দিব পাৰিব বুলি মই বিশ্বাস কৰোঁ আৰু এটা কথা হ'ল নিৰাপত্তাৰ কথাটো সংখ্যালঘুসকলে চিন্তা কৰে নিৰাপত্তা মানে এইটো নহয় যে শাৰীৰিক নিৰাপত্তা এইটো ৰাজনৈতিক নিৰাপত্তা অৰ্থনৈতিক নিৰাপত্তা সামাজিক নিৰাপত্তাটো তেওঁলোকে এই শাসনাধীশ দলটোৰ পৰাই পাব বুলি সংখ্যালঘুসকলে চিন্তা কৰে আৰু ময়ো চিন্তা কৰোঁ যদি মই ইয়াত কিবা কাৰণত মইতো নেতৃত্ব দিব পাৰোঁ তেওঁলোকে তেওঁলোকৰ এই নিৰাপত্তা আৰু উন্নয়নত মই অৰিহণা ৰাখিব পাৰিম আৰু এটা কথা মই আপোনালোকক কওঁ মই বিশেষভাৱে কৈছোঁ মই যদি কৰিব লগা হয় আমাৰ ঢিঙত এটা চাব ডিভিজনৰ কাৰণে মই সাংঘাতিক ধৰণে চেষ্টা কৰিম ঢিং আৰু বটদ্ৰৱা সমষ্টিটো যদি একেলগে হৈ এটা চাব ডিভিজন কৰিব পাৰি তেতিয়া সংখ্যালঘু অঞ্চলটোত সাংঘাতিকভাৱে উন্নয়নত সুবিধা হ'ব নানান ধৰণৰ সুবিধা হ'ব আজি 15 বছৰ ধৰি ঢিঙৰ পৰা মৈৰাবাৰীলৈকে যিটো ৰাস্তা যি যাতনা ভোগ কৰি আছে নাহে আগন্তুক দিনত এই আঁচনিবিলাক যে ৰূপায়ণত বাধাগ্ৰস্ত হ'ব ই দুৰূপ
আটাইতকৈ ডাঙৰ কথা হ'ল সংখ্যালঘু উন্নয়ন আৰু সংখ্যালঘু নিৰাপত্তাৰ কাৰণে চিন্তা কৰি এই দলে আমাক নিৰাপত্তা দিব বুলি ভাবি মাইনৰিটি অঞ্চলত বিজেপি খান্তদেক বুলি কয়। হ্যাঁ, আপুনি যেন যিহেতু সংখ্যালঘুৰ নেতা, আপুনি বিজেপিত যেন গৈছে, হ্যাঁ, এতিয়া এই সাম্প্ৰদায়িক দলটোত যেন যোৱাৰ এটা এনেকুৱা এটা মেছেজ দিব লাগে যাতে মাইনৰিটি মানুহবিলাক অলপ আশা হেৰি পায়। আৰু কথাটো এনেকুৱা ধৰণৰ, সাধাৰণতে এটা ধাংঘলকৰ মানে ধাৰণা কৰি লৈছে যে বিজেপি সাম্প্ৰদায়িক দল, কিন্তু কাম কাজত বৰ্তমান অৱস্থাত দেখা গৈছে তেনেকুৱা কোনো ধৰণৰ ৰেচিয়েল ভিত্তিত সাম্প্ৰদায়িক ভিত্তিত কোনো কাম তেওঁলোকে কৰা নাই। অসমত যিবিলাক আঁচনি ৰূপায়ণ কৰিছে, অৰুণোদয়েই হওক বা অন্যান্য যি বিনামূলীয়া চাউল হওক দাইল হওক, এইবিলাক সমানে আমাৰ সংখ্যালঘু ৰাইজে পাইছে। কিন্তু আজিৰ কৰ্মী সন্মিলনৰ সভাখন মৈৰাবাৰী মণ্ডল বিজেপিৰ উপসভাপতি শ্বাহ আলম চৰকাৰৰ সভাপতিত্বত অনুষ্ঠিত হয়। মৈৰাবাৰীৰ পৰা খালিদ আহমেদৰ ৰিপৰ্ট, জিঅ' নিউজ।